Robo, আপোনালোকক এটা নতুন বস্তু দেখুৱাই আছো আমাৰ মুখ্যমন্ত্রী ডাঙৰিয়া আগতে দেখা নাছিল এনেকে মেলাবাৰীত ফটো প্ৰথম দেখিছো ভালে লাগিল দেখছোন খুরুতে মেলা সাব গলে এনেকুৱা টিকলি টিকলি বেগ এটা যে কিনিমে মই জেনে কেন হ বাপরে কম স্টাইল করা নাছিল খুরুতে একদম রেডি এতিয়া পূজা সাব গৈ আছো আজি হে শান্তি মতে পূজা সাব পারিম ত মোর লোকালিটিত গৈ আছো পূজা সাব আজি একদম ভিলাই দিম এ ভালা নাই লেও করিম ব্লক বতর ইমান বেয়া হয়ে আছে বরষুণ আহু আহুকে আছে হলেও যাম আজি একদম ভিলাই দিম আরে মানুহ ইমান হিরেঙ্গা দেখিছো বহুত সোনকাল আহিল নেকি পাঁচটা সাড়ে পাঁচটা হলে জানি হলেও মানুহ বহুত পাতল দেখিছো পূজা পূজা লাগা নাই ভাবিছিলো হিলাই দিম নহবকে কি জানি একো নাই এডজাস্ট করে লম আর নেকি কয় রাইস মেলা বাড়িত আহি পালো কিন্তু মানুহ একদম হেৰেঙা মানুহ দেখাই পোৱা নাই জানো এবাৰ ভিৰ ইমান কিয় কম অলপ সোনকাল হ'ল সোনকালে আহিলোঁ নেকি চাৰে পাঁচটা মানতে আহিলোঁ মানে আজি যে মই কি কি কিনিম দেউতাই আমাক পইচা দিছে আজি মই কিবা কিবি কিনিম ভাবিছোঁ কিবা অকণমান আনইউজুৱেল কিবা লওঁ মানে কিবা ডিফাৰেণ্ট অলপ লওঁ বুলি ভাবিছোঁ এনেকৈ ধেৰ আছে মোৰ আজি নলওঁ বেলেগ কিবা কিবি লওঁ এইবিলাক বস্তু দেখিলেতো কিনিব মন যায় কিন্তু দাম শুনিলেহে এ
বাইরত কিনাই ভাল, বহুত কমতে পায়। সৰুতে কিমান যে পুতলা কিনিলো, টিকলিম টিকলি পুতলাবিলাক, আৰু মানুহ ইমান হেৰেঙা, মানে একদম ভাল লগা নাই মেলত ঘূৰি কিনে। এই পাই গৈছো বেলুন, মোৰ ফেভৰেট, এইটো কিনিলেহে শান্তি। তিতলা ভতিজা এটাক লগ পাইছিলোঁ, তাক বগাটো দি কিনে পিংকিটো মই ৰাখি দিওঁ। অ'কে গাইজ, মই এতিয়া ৰাৱণজোলা চাব আহিছোঁ, দশমী স্পেচিয়েল। কিন্তু কি জানেনে, মোৰ মোবাইলৰ কেমেৰাৰ কাৰণে না জুম কৰিব পাৰি না ভালকৈ মানে মনিব পাৰি, ভিডিঅ'টো একদম ক্লিয়াৰ নহ'ব চাগে। হ'লেও চাওক, ময়ো চাইছোঁ, আপোনালোকেও চাওক। এয়া ইমান মজা লাগিছে। এয়া আৰু এটা আৰু এটা আৰু এটা বুম কৰিলে চাওক চাওক চাওক, পুৰা ধুমকেতুৰ নিচিনা লাগিছে। আৰু মানুহ ইমান বেছি মানুহ হৈছে, মানে কি ক'ব, মজা লাগিছে। মই ফাৰ্ষ্ট টাইম দেখিছোঁ, কিন্তু মোবাইলৰ কেমেৰা হোৱাৰ কাৰণে অকণমান হেৰি হৈছে, উপায় নাই আৰু, এনেকৈ চলাব লাগিব, এডজাষ্ট কৰিব লাগিব। মানে এইটো ভিডিঅ' বনাই কিনে নিদিলে মানে এইটো কি বুলি কয়, আধৰুৱা যেন হ'ব ন, সেইকাৰণে মই ভাবিলোঁ যিয়ে নহওক বেয়া হ'লেও অকণমান লগ লগাই দিওঁ আৰু। তো শেষ আৰু ৰাৱণ জ্বলালে, মানে পূজা শেষ। 2G স্পীডত আহি কেনে 4G স্পীডত পূজা গ'ল, খতম। তো এনেদৰে আমাৰ সমাজত থকা অসীয়া অপ্ৰীতিবৰ আঁতৰ হওক, সকলোৰে ভাল হওক। আৰু আপোনালোকে এই ব্লগটো ধৈৰ্য সহকাৰে শেষলৈকে চাই থকাৰ কাৰণে বহুত বহুত ধন্যবাদ থাকিল। তেনেহ'লে আজিলৈ বিদায় মাগিছোঁ, শুভৰাত্ৰি।